টাইম ডিবেট স্বাগতম জনাইছোঁ সকলোকে আৰু অনুষ্ঠান আৰম্ভ কৰিছোঁ বানপানী কিছু কমিছে গতিকে ৰাজনীতিৰ কথাকে পাতোঁ বুলি ভাবিছোঁ আৰু উপ নিৰ্বাচনক লৈ বহুত চিন্তা চৰ্চা জল্পনা কল্পনা হৈছে কংগ্ৰেছে আজি কেইবাখনো বৈঠক কৰিছে তিনিদিনীয়াকৈ বৈঠক অনুষ্ঠিত হ'ব কাইলৈ গুৰুত্বপূৰ্ণ বৈঠক আছে পাঁচখন আসন খালী হৈছে পাঁচটা বিধানসভা সমষ্টিৰ আৰু এই পাঁচটা সমষ্টিৰ প্ৰাৰ্থী কোন হ'ব সেই বিষয়টোক লৈ সৰ্বাধিক উদ্বিগ্নতা আৰু এই যি লোকসভা নিৰ্বাচনৰ ফলাফল এই ফলাফলৰ পাছত কি হ'ব মূলতঃ যি পাঁচজনকৈ প্ৰাৰ্থী এইবাৰ নিৰ্বাচিত হৈ গ'ল লোকসভালৈ তেওঁলোকৰ নিৰ্বাচনৰ পাছত তেওঁলোকৰ আসনসমূহ তেওঁলোকৰ দলতে থাকিব নাথাকে কংগ্ৰেছৰ হাতত থকা ৰুকিবুল হুছেইনৰ চামুগুৰি বা ৰঞ্জিত দত্তৰ হাতত থকা ভাৰতীয় জনতা পাৰ্টীৰ বিহালী ঠিক তেনেদৰে পৰিমল শুক্লবৈদ্য নিৰ্বাচিত হৈ গৈছে ফণীভূষণ চৌধুৰী নিৰ্বাচিত হৈ গৈছে জয়ন্ত বসুমতাৰী নিৰ্বাচিত হৈ গৈছে এখন আসন ইউ পি পি এলৰ এখন আসন এ জি পিৰ আৰু তিনিখন আসনৰ ভিতৰত এখন কংগ্ৰেছৰ আৰু দুখন বিজেপিৰ এই সমীকৰণটোত একে থাকিব সলনি হ'ব কোনো দলৰ বৃদ্ধি হ'ব যোৰহাটত গৌৰৱ গগৈ বিজয়ী তাৰপিছত কংগ্ৰেছৰ শিবিৰ উৎফুল্লিত হৈ আছে তেওঁলোকৰো আশাৰ সঞ্চাৰ হৈছে আজি গৌৰৱ গগৈও বক্তব্য ৰাখিছে আৰু তেওঁলোকে এইবাৰ ভাল ফলাফল পাব বুলি আশা কৰিছে ভূপেন বৰাই নিজে কৈছে যে তেওঁ বিহালী সমষ্টিত প্ৰতিদ্বন্দিতা কৰাৰ কোনো কোনো কৰ্মীয়ে তেওঁক এটা জোৰ দিছে কিন্তু তেওঁ এতিয়ালৈকে সিদ্ধান্ত লোৱা নাই চামুগুৰিত প্ৰাৰ্থী হ'ব নেকি ৰকিবুল হুছেনৰ পুত্ৰ আৰু আনকিটা সমষ্টিতো এতিয়া চৰ্চা চলিছে বিহালীত পল্লৱ লোচন দাসক প্ৰক্ষেপ কৰিব নেকি তেওঁক সাংসদৰ আজি তেওঁ এইবাৰ প্ৰতিদ্বন্দ্বিতাত নানামিল গতিকে ৰঞ্জিত দত্ত নিৰ্বাচিত হৈ গৈছে তেওঁক বিহালীৰ পৰা নিৰ্বাচিত কৰি অনাৰ বিধানসভালৈ যোজা চলিছে এই সকলো বিষয়ে চৰ্চা কৰিম মোৰ সৈতে ভাৰতীয় জনতা পাৰ্টীৰ বিধায়ক দিগন্ত কলিতা ডাঙৰীয়া আছে স্বাগতম জনাইছোঁ আপোনাক মোৰ সৈতে প্ৰাক্তন সাংসদ আব্দুল খালেক ডাঙৰীয়া আছে স্বাগতম জনাইছোঁ খালেক ডাঙৰীয়া মোৰ সৈতে ঋতুবৰ্ণ শৰ্মা ডাঙৰীয়া আছে বিজেপিৰ মুখপাত্ৰ স্বাগতম জনাইছোঁ হেমন্ত কুমাৰ সুদ ডাঙৰীয়া আছে ৰাইজৰ দলৰ মুখপাত্ৰ স্বাগতম জনাইছোঁ আৰু মোৰ সৈতে ৰাজনৈতিক বিশ্লেষক দীৰ্ঘদিন ধৰি ৰাজনীতি অৰ্থনীতি সমাজনীতিৰ বিষয়ক বিশ্লেষণ আগবঢ়াই থকা তীক্ষ্ণ দৃষ্টিত থকা অদীপ কুমাৰ ফুকন ডাঙৰীয়া আছে আপোনাকক স্বাগতম জনাইছোঁ আৰু এই সমগ্ৰ উপ নিৰ্বাচনৰ প্ৰেক্ষাপট আব্দুল খালেক ডাঙৰীয়া কি ভাবে উপ নিৰ্বাচন হ'ব আৰু এনেকুৱা এটাও কথা ওলাইছে মানে কথা ওলাইছে মানে মই আছে মই এটা ভূপেন বৰাৰ ইণ্টাৰভিউ সাক্ষাৎকাৰ কৰিছিলোঁ মই সাক্ষাৎকাৰ পিছত আমি সাধাৰণতে নেতাসকলৰ লগত কথা পাতোঁ তেতিয়া কৈছে যে আব্দুল খালাকে যদি বিচাৰে মই বঙাইগাঁও এখনত ময়ে টিকেট দিবলৈ সাজোঁ মই অৱশ্যে মোক আপোনাক ক'বলৈ বা ৰাজহুৱাভাৱে ক'বলৈও পোৱা নাই নক'বলৈও পোৱা নাই কিন্তু তেনেকৈও কৈছে মই ক'লো ঠিক আছে মই যদি কেতিয়াবা লগ পাওঁ কথাটো পাতিম তেওঁ মানে পাতাৰ কথাটোও ক'লে যে পাতিবা মোক জনাবা সেইটোৰ পৰা আৰম্ভ কৰিছোঁ চাওক বঙাইগাঁও সমীকৰণটো নিমিলে আপোনাৰ কাৰণে বৰ যিটো লোকসভাৰ নিৰ্বাচন হৈ গ'ল এই নিৰ্বাচনত হয় আমি বিৰোধী দলত আছোঁ কিন্তু দেশৰ জনগণে যিটো বিজেপিয়ে দেশখনক এক চৈৰতন্ত্ৰৰ পিনে লৈ গৈ আছিলে দিগন্ত কলিতাই প্ৰতিবাদ কৰিব সেইটো বেলেগ কথা তাৰ বিৰুদ্ধে এটা মতদান কৰিছে যে নহয় চৈৰ তন্ত্ৰৰ পিনে লৈ গ'লে নহ'ব আমাৰ গণতন্ত্ৰ অক্ষুন্ন ৰাখিব লাগিব বিজেপিয়ে কিমান তেওঁলোকে হিন্দু এটা বেলেগ বিষয় কেতিয়া হিন্দুৰ দামত ৰাজনীতি কৰে আৰু য'ত বহু প্ৰতীক্ষিত ৰাম জনমভূমি মন্দিৰ নিৰ্মাণ হৈছে সেই চহৰ অযোধ্যা যি ফৈজাবাদ লোকসভা সমষ্টিৰ অন্তৰ্ভুক্ত সেই ফৈজাবাদ লোকসভা সমষ্টিৰ পৰা ইণ্ডিয়া যোটবন্ধনৰ প্ৰাৰ্থী জয়ী হৈছে আৰু বিজেপিৰ সাংসদগৰাকী পৰাজিত হৈছে অকল সিমানেই নহয় মাত্ৰ দুদিন আগত যি উপ নিৰ্বাচনৰ ফল হৈ গ'ল তেৰটা সমষ্টিৰ ভিতৰত দহটা ইণ্ডিয়া যোটবন্ধন জয়ী হৈছে আৰু তাতোকৈ ডাঙৰ কথা বদ্ৰীনাথ উত্তৰাখণ্ডৰ মহাপ্ৰভু শিৱৰ জেগা বুলি যাক কোৱা হয় সেই বদ্ৰীনাথত বিজেপি পৰাজিত হৈছে এতিয়া সামগ্ৰিকভাৱে দেশৰ বাতাৱৰণ বিজেপিৰ বিৰুদ্ধে আছে স্বাভাৱিকতে আমাৰ কৰ্মীসকল আমাৰ সমৰ্থকসকল এই নিৰ্বাচনক লৈ উৎফুল্লিত হৈছে আৰু উৎফুল্লিত হোৱা স্বাভাৱিক কিন্তু এটা কথা মই ক'ম যে প্ৰতিটো নিৰ্বাচনৰ কেৰেক্টাৰ বেলেগ বেলেগ সুকীয়া ধৰণৰ এটা নিৰ্বাচনৰ প্ৰভাৱ থাকে কিন্তু এটা নিৰ্বাচনৰ লগত আনটো নিৰ্বাচন নিমিলে হয় উপ নিৰ্বাচনত আমি জানো চৰকাৰে সকলো শক্তি প্ৰয়োগ কৰিব কিন্তু জনগণ যেতিয়া জাগ্ৰত হয় জনগণে যেতিয়া সিদ্ধান্ত লয় তেতিয়া চৰকাৰে সকলো শক্তি প্ৰয়োগ কৰি সফল হ'ব নোৱাৰি যেনেদৰে যোৰহাটত সফল হ'ব নোৱাৰিলে আৰু বঙাইগাঁও কেন্দ্ৰিক যিটো কথা কৈছে সেইটো দলৰ সিদ্ধান্তৰ কথা হ'ব হয় মই যি সমষ্টিৰ সাংসদ আছিলোঁ বঙাইগাঁও সেই সমষ্টিৰ অন্তৰ্ভুক্ত লোকসভাৰ অন্তৰ্ভুক্ত বঙাইগাঁও চহৰত মই পাঁচ বছৰ আছিলো কিন্তু মই নিজে চিন্তা কৰা নাই দলে নিৰ্দেশ দিলে সেইটো এটা বেলেগ বিষয় হ'ব কিন্তু এটা কথা মই ক'ব পাৰোঁ যে এইবাৰ বঙাইগাঁও সমষ্টিত কংগ্ৰেছ প্ৰাৰ্থী জয়ী হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে যদিও সেই সমষ্টিটো একে লেথাৰীয়েভূষণ চৌধুৰীয়ে ভণীভূষণ চৌধুৰী ডাঙৰীয়াক মই নিৰ্বাচনী অংকৰ পৰা মই তেওঁক শক্তিশালী নেতা বুলিয়ে ক'ম কাৰণ আঠবাৰ জয়ী হোৱা ধেমালি কথা নহয় কিন্তু এটা ভিতৰি ভিতৰি এটা কংগ্ৰেছৰ শক্তিশালী পৃষ্ঠভূমিও তাত তৈয়াৰ হৈছে গতিকে এঘৰী যুঁজ এইবাৰ তাত হ'ব কিন্তু বিধানসভা নিৰ্বাচনৰ ভোটৰ যিটো বিন্যাস বঙাইগাঁও সমষ্টি কেন্দ্ৰিক কৈছোঁ যে এটা নিৰ্বাচনৰ লগত আনটো নিৰ্বাচনৰ সম্পৰ্ক নাথাকে মই আপোনাক আৰু দুটা মানুহৰ দিছোঁ নাগালেণ্ড নাগালেণ্ডত বিগত বিধানসভাৰ নিৰ্বাচনত ষাঠিখন আসন প্ৰাৰ্থী দিব পৰা নাই দেশৰ একমাত্ৰ বিৰোধী নাই নাই আমি আমি প্ৰাৰ্থী দিব পৰা নাই ষাঠিখনত আমি ত্ৰিছখন মানতহে প্ৰাৰ্থী দিব পাৰিছিলোঁ কিমান বছৰ ধৰি আমি তাত ক্ষমতাত নাই নাগালেণ্ডত আমি জয়ী হৈ আহিলোঁ আজি দুটা শাসক দল এটা উৰিষ্যাত নিশ্চিন্ন হৈ গৈছিল লোকসভাৰ এখন আসন পোৱা নাই উৰিষ্যাত বিজু জনতা দল আপুনি এইফালে চাওক আপুনি তেলেংগানা ডিচেম্বৰ মাহলৈকে বি আৰ এছ ক্ষমতাত আছিল ক্ষমতাত আছিল লোকসভাত শূন্য হৈ গৈছে এটা নিৰ্বাচনৰ লগত আনটো নিৰ্বাচন সদায় নিমিলে বিধানসভাৰ নিৰ্বাচনৰ নিৰিখত যদি কয় বঙাইগাঁৱত আমাৰ দুৰ্বল আমি দেশজুৰি বি বিজেপি এটা সমস্যাৰ সন্মুখীন হ'ল নিৰংগু সংখ্যাগৰিষ্ঠতা নাপালে এইটো কথা সত্য কিন্তু অসমৰ প্ৰেক্ষাপটত সংখ্যাটোৰ সলনি নহ'ল বৰঞ্চ বিৰোধীৰ হাতত থকা আসনৰ পৰা কংগ্ৰেছৰ পৰা কংগ্ৰেছৰ একেই আছে অসমবাসীক এক নতুন প্ৰত্যাশা দেখুৱাইছে আশাৰ ৰেঙনিছে পৰিৱৰ্তন হয় ফুকন ডাঙৰীয়া ফুকন ডাঙৰীয়া মই বিজেপিৰ প্ৰতিক্ৰিয়া লোৱাৰ আগে আগে এবাৰ ফুকন ডাঙৰীয়াৰ প্ৰতিক্ৰিয়া হে উপ নিৰ্বাচনৰ চৰ্চা হয় উপ নিৰ্বাচন সাধাৰণতে যি বঁটা হয় সেইটো এটা চাবলগীয়া হ'ব এইবাৰ প্ৰথমতে হ'ল যে কেতিয়া হ'ব ছেপ্তেম্বৰতে হ'বনে অক্টোবৰ নৱেম্বৰ পাবগৈ সেইটো চাবলগীয়া হ'ব যদি ছমাহৰ ভিতৰত অনুষ্ঠিত কৰিব লাগিব তো প্ৰথম কথা হ'ল অন্য এটা দিশে মই উনুকি ল'ব বিচাৰিছোঁ যে এই এই যিটো ঘটনা উপ নিৰ্বাচন য'ত এতিয়া ভাৰত অসমতে প্ৰকৃতাৰ্থত পাঁচখন বিধানসভা আছে আৰু পাঁচজনক যদি বহিষ্কাৰ কৰা হয় তেতিয়াহ'লে আকৌ দহখনত উপ নিৰ্বাচন হ'ব পাৰিব ভাৰতবৰ্ষত এসত্তৰখন বিধানসভা খালী আছে এনে এটা প্ৰথমে যদি চাই দেখিব যে এটা বিষয় যিটো বিষয়ে খুব চৰ্চাত আহিছিল যে লোকসভা নিৰ্বাচন আৰু বিধানসভা নিৰ্বাচন একেলগে হ'ব সেই বিষয়টো যে বৰ অসুবিধা বৰ মানে ইমান স্বাভাৱিক নহয় গোটেই বিষয়টো এই কথাটো কিন্তু এই আজিৰ এই এই আজি যিটো আমি আলোচনা কৰি আছোঁ এই কথা কিন্তু ইংগিত স্পষ্ট কৰি দিয়ে প্ৰথম কথা দ্বিতীয় কথা আমি যদি চাওঁ যে উপ নিৰ্বাচনৰ বিষয়টো সাধাৰণতে হয় উপ নিৰ্বাচনবিলাক বা এইধৰণৰ সাধাৰণতে ৰাজ্যৰ চৰকাৰ যিসকল থাকে ঠিক বেছিভাগে বা নাইণ্টি পাৰ্চেণ্টৰ এব'ভ ক'ৰবাত কেতিয়াবা পৰিৱৰ্তন হয় একেটা ধাৰাত গৈ থাকে কিন্তু এইবাৰ দেখিছোঁ ভাৰতবৰ্ষৰ গোটেই ৰাজনৈতিক পটভূমিটো দুহেজাৰ চৌব্বিছৰ ৰাজনীতিৰ এটা বতাহ থাকে এই বতাহটো এতিয়াও কিন্তু স্থবিৰ হোৱা নাই ইয়াকে গতিৰে কিন্তু চৌব্বিছৰ ৰিজাল্ট চৌব্বিছৰ পৰিৱেশ একেই বতাহ কিন্তু গতি কৰি আছে সেই বতাহটো যদি বিৰোধীয়ে ধৰি ৰাখিব পাৰে এটা বেলেগ কথা যদি বিৰোধীয়ে সেই বতাহটোক আৰু গতি দিব পাৰে তাৰ তেতিয়াহ'লে ভাৰতবৰ্ষতে হওক বা অসমতে হওক বা অসমৰে পাঁচখন সমষ্টি পাঁচটা সমষ্টিতে হওক তেতিয়াহ'লে বেলেগ এটা ৰিজাল্ট অহাৰ সম্ভাৱনা নথকা নহয় কিন্তু এতিয়াও এইখন চৰকাৰ হাতত দুটা বছৰ আছে দুটা বছৰ থকাৰ পৰিপ্ৰেক্ষিতত মই ভাবোঁ যে সাংঘাতিক কিবা এটা ৰিজাল্ট যদি কোনোবাই ভাবিছে এইটো এটা ভুল কথা হ'ব যে বিধানসভা নিৰ্বাচনত এটা নতুন কিবা ধাৰা আহিব সাধাৰণতে যোৰহাটৰ যদি কোনোবা এটা বাই ইলেকশ্যন থাকিলহেঁতেন তেতিয়া হয়তো কথাটো অলপ এইটো বেলেগ বেলেগ কিন্তু পিপুলচ ইলেকশ্যন গোটেই মানুহে চিন্তা কৰিব এইটো পাৰ্টীয়েও চিন্তা নকৰোঁ মানে পাৰ্টীয়েও এটা সিদ্ধান্ত নিব নোৱাৰে এইটো মানুহে সিদ্ধান্ত দিব লোকসভা নিৰ্বাচনত সমগ্ৰ ভাৰতত পিপুল ইলেকশ্যন হৈছে অসমতো হৈছে যোৰহাট যিটো কথা আলোচনা হৈ আছে সেইটো পিপুল ইলেকশ্যন গতিকে এই গোটেই প্ৰথমে যদি আমি চাওঁ যে এই যিকেইটা সমস্যা যে বিহালী চামুগুৰি বঙাইগাঁও চিডলি আৰু ঢলাই এই গোটেই খাটা সমষ্টিৰ ভিতৰত দু এটা কংগ্ৰেছৰ হাতত আছে দুটা আঞ্চলিক দলৰ মাতত আছে দুটা বিজেপিৰ মাতত আছে গতিকে স্বাভাৱিকভাৱেই মানে এন ডি এ হিচাপে যদি চাওঁ এন ডি এ হাতত চাৰিটা সমষ্টি আছে গতিকে এন ডি এটো চাৰিটা সমষ্টি থকাৰ পৰিপ্ৰেক্ষিতত আৰু এটা কথা চাব যে বিজেপিয়ে চৌবিছৰ ৰিজাল্ট যিটো পালে বা এই তেৰখন ৰাজ্যৰ যি তেৰখন উপ নিৰ্বাচন হ'ল তেৰটা সমষ্টিৰ তাৰ ৰিজাল্টৰ পিছত বিজেপি কিন্তু বহি নাথাকিব কাৰণ আপুনি যদি চাই দেখিব এই মুহূৰ্তত ৰাজ্যসভাত বিজেপিৰ মাত্ৰ এইটি ছিক্স এন ডি এ চাব গ'লে এশ এটা এটা গতিকে চাব গ'লে ৰাজ্যসভাত বিজেপিৰ কম আছে আৰু এতিয়া আগন্তুক চাৰিখন ৰাজ্যত বিজেপিয়ে দখল দিব লাগিব যদি ৰাজ্যসভাৰ আসন বৃদ্ধি কৰিব নোৱাৰে তে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই পাৰ্লিয়ামেণ্টত তেওঁৰ সিদ্ধান্ত আনিব নোৱাৰিব গতিকে স্বাভাৱিকভাৱে ডাঙৰ ৰাজ্যখনত হ'ব গতিকে আগন্তুক সময়ত এই চাৰিখন ৰাজ্যৰ নিৰ্বাচনৰ সন্মুখত ৰাখিয়েই উপ নিৰ্বাচনখন এটা গুৰুত্বপূৰ্ণ বিষয় হ'ব গতিকে ইয়াৰ বঁটাটো যিহেতু তালৈ গুচি যাব গতিকে সেই পৰিপ্ৰেক্ষিতত মই ভাবোঁ যে বিজেপিয়ে বিশেষকৈ আগন্তুক এই ৰাজ্যসভাক লক্ষ্য কৰিয়েই সাংঘাতিক ধৰণৰ এটা পৰিৱেশ সৃষ্টি কৰিব আৰু সেই পৰিৱেশৰ ক্ষেত্ৰতো মই ভাবোঁ যে অসমৰ পাঁচখন পাঁচখন যিটো উপ নিৰ্বাচনৰ পাঁচটা সমষ্টিৰ সেইটো ক্ষেত্ৰত কিন্তু প্ৰভাৱ দিগন্ত ডাঙৰীয়া ছাৰ আজি আপোনালোকে ইয়াত বহুত কেইজন সন্মানীয় ব্যক্তি ইয়াত আছে শালেক ডাঙৰীয়াও কথা ৰাখিলে মই বিশ্লেষসকলৰ সকলো বিশ্লেষসকলসকলৰ কথাত মই এতিয়া যু মানে কাউণ্টাৰ দিব খোজা নাই কিন্তু এটা কথা সামগ্ৰিকভাৱে ভাৰতবৰ্ষত তেখেতসকলে মানে নেমানে মই তেখেতসকলে সেইটো নকওঁ তেখেতসকলে ব্যক্তিগত কথা কিন্তু ভাৰতবৰ্ষত তৃতীয়বাৰৰ কাৰণে আকৌ প্ৰধানমন্ত্ৰী ৰূপে নৰেন্দ্ৰ মোদী ডাঙৰীয়া আহিছে আৰু ঊনৈছশ নাইনটিন নাইণ্টি ছিক্সৰ পৰা যদি ধাৰাবাহিকভাৱে আপোনালোকে চাবলৈ ৰাজীৱ গান্ধীৰ ইলেকশ্যনটো বাদ দি আজিলৈকে ছিংগল লাৰ্জেষ্ট পাৰ্টী দুশ চল্লিছখন আসন কোনো পোৱা নাই অঁ এটা ক'ব পাৰে আপোনালোকে যে আপ কিবা চাৰ্ছ অ'পাৰ আপোনালোকে যি ধৰণেই কয় আমি মানি ল'ম কাৰণ আজি প্ৰধানমন্ত্ৰীৰ আসৰখনত বা বিৰোধীৰ আসনখনত আপোনালোক বহিছে আমি শাসকীয় দল আছোঁ আমাৰ ভাৰতবৰ্ষৰ জনতাৰ প্ৰতি এটা দায়বদ্ধতা আছে সেইখিনি আমি কাম কৰি যাবলৈ ওলাইছোঁ আৰু সামগ্ৰিক যদি অসমৰ প্ৰেক্ষাপট চাবলৈ যায় শালেক ডাঙৰীয়াই মনৰ সন্তুষ্টি ল'ব যে তেখেতসকলে তিনিখনৰ পৰা বাৰখন পাই এঘাৰখন পাইছে আৰু আমি নখনৰ পৰা তিনিখন পালোঁ কিন্তু আজি যদি শালেক ডাঙৰীয়াই কয় যে এন ডি এ এলায়েন্সৰ লগত আমাৰ যিটো এলায়েন্সত থকা দলটোক যদি তেওঁলোকে নধৰে যেনেকৈ তেওঁলোকে ভোটিং পাৰ্চেণ্টেজতো সেনেকুৱা কৰিছে এইবিলাক কংগ্ৰেছে মনে সজা সজা কথাবিলাক ভাবি থাকে এতিয়া সামগ্ৰিক ভাৰতবৰ্ষত এটা কংগ্ৰেছৰ উত্থান হৈছে আগবাঢ়িছে একো বেয়া কথা নহয় ইমান দিন ডাবল ডিজিটত আছিল এতিয়াও ডাবোল ডিজিটতে আছে আজি বিৰোধী দলৰ প্ৰতি হিচাপে তেওঁ আজি এখন মঞ্চত কথা ক'ব পৰা সুবিধা আহিছে নিজৰ প্ৰতিভা বিকাশ কৰক আমিতো বেয়া নাপাওঁ ভাৰতবৰ্ষৰ গণতন্ত্ৰই যদি কালি ৰাহুল গান্ধীক প্ৰাইম মিনিষ্টাৰ মানি লয় মই দিগন্ত কলিতা আমাৰ যিটো সংকল্প সেইটো চলি থাকিব আমি ইমান বছৰ নিৰ্বাচনত আমি জিকিছোঁ কংগ্ৰেছ যেতিয়াই নাই এতিয়াতো নিৰ্বাচনৰ পিছতো এইবিলাক কথা অহা নাই আহিব সামগ্ৰিক যদি আপোনালোকে যোৰহাট সমষ্টিটোৰ কথাই লৈ পেলাই যদি আপোনালোকে তেওঁলোকে মনত যদি সন্তুষ্টি লাভ কৰিব খুজিছে লাভ কৰক ছাব্বিছৰ লোকসভা নিৰ্বাচন আছে বিৰান্নব্বৈটা সমষ্টিত আজি আমি আগবাঢ়িছোঁ বত্ৰিছটা সমষ্টিত তেখেতসকলে আগবাঢ়িছে যদি আপোনালোকক ক'ত কিমান ভোট পাইছোঁ এই দেখোন এখন ডিছকাশ্যন কৰক আমি কাগজ পত্ৰ লৈ আহিম কাৰ ভোটিং পাৰ্চেণ্টেজ কি আছে ৰাইজে আমাক বেয়া পাইছে ভাল পাইছে ইয়াত আমি কথা পাতিম কিন্তু এটা মিছা নেৰেটিভ এটা যদি সৃষ্টি কৰিবলৈ বিচাৰিছে এইটো ভাৰতীয় জনতা পাৰ্টীয়ে কেতিয়াও এক্সকিউজ নকৰে আৰু আপোনাক আজিও কৈছোঁ যে ভৱিষ্যতে কংগ্ৰেছ শূন্য কৰাৰ যি আমাৰ সংকল্প শূন্য মানে মই জিৰ' শূন্যৰ কথা কোৱা নাই আপোনালোকে বাৰে বেদে মুক্ত মানে একেবাৰে মুক্ত মানে তেখেতসকলক উলিয়াই অঁ আজি আজি ভাৰতৰ গণতন্ত্ৰত কোনো কাকো মুক্ত কৰিব নোৱাৰে নোৱাৰে কৈছেতো হেমন্ত কুমাৰ হোদ ডাঙৰীয়া উপ নিৰ্বাচন আহি আছে আপোনালোকে সম্ভৱতে এখনতো প্ৰতিদ্বন্দ্বিতা নকৰে আপোনালোকৰ দলৰ ফালৰ পৰা বা কংগ্ৰেছে ক'লে আজি যে আপোনালোকক কাকো বেলেগক এৰি নিদিয়ে কংগ্ৰেছে অকলে ইয়াতে প্ৰতিদ্বন্দ্বিতা কৰিব না আমি বিগত লোকসভা নিৰ্বাচনতে আমি বিৰোধী ঐক্যৰ স্বাৰ্থত আমি ৰাইজৰ দলে কোনোখন আসনতে আমি প্ৰতিদ্বন্দ্বিতা নকৰিলোঁ যদিও আমাৰ সভাপতি ডাঙৰীয়াক এখন আসনৰ খেলাৰ কথা কৈছিলে কিন্তু আমি বিৰোধী ঐক্যৰ স্বাৰ্থত বিজেপিক প্ৰতিহত কৰাৰ স্বাৰ্থত আমি কোনো আমি ইলেকশ্যন নেখেলিলোঁ আৰু এতিয়াও আমাৰ পৰৱৰ্তী যি উপ নিৰ্বাচন আহি আছে বা পঞ্চায়ত ইলেকশ্যন আহি আছে আমাৰ এই বিৰোধী ঐক্য তাৰমানে আমাৰ অটুট থাকিব আৰু আমাৰ লক্ষ্যটো হৈছে আমি ৰাইজৰ দলে ইলেকশ্যন খেলি পেলাই আমি জিকি যোৱাটো আমাৰ উদ্দেশ্য নহয় আমাৰ কথাটো হৈছে কি যে সাম্প্ৰদায়িক শক্তিক আমি প্ৰতিহত কৰিব লাগিব গতিকে আমাৰ লক্ষ্যটো হৈছে যে আমি বিজেপিৰ সাম্প্ৰদায়িকতাবাদ বিজেপিৰ যিটো হিন্দুত্ববাদ যিটো শ্লোগান বিজেপিৰ সংবিধানক যিটো সংবিধান মানে মোহাৰি পেলোৱাৰ যিটো প্ৰৱণতা সেইটোক আমি তাৰমানে প্ৰতিহত কৰিব লাগিব গতিকে আমাৰ স্থিতিটো অটুত আছে আমি আপোনালোকে যোৰহাট লোক লোকসভা সমষ্টিটোত আপোনাৰ যিটো হিন্দুত্ববাদৰ কথা কৈ আছিলে তাতে আপোনাৰ প্ৰভাৱশালী মন্ত্ৰী পীযুষ হাজৰিকাই তাত এক মাহ ধৰি বাহৰ পাতি আছিলে সম্পূৰ্ণ খিলঞ্জীয়া সমষ্টি এটা তাত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই প্ৰায় পঁচিছখনকৈ ওপৰত মিটিং কৰিও তাৰমানে যোৰহাটত গৌৰৱ গগৈৰ জয়টো প্ৰতিহত কৰিব পৰা নাছিল ইয়াৰ এইটো কথা নহয় যে তাতে গৌৰৱ গগৈ বুলি হেৰি হৈছে এটা বিজেপিৰ যিটো যিবিলাক এতিয়া ৰাজনৈতিক কাৰ্যকলাপ সেই ৰাজনৈতিক কাৰ্যকলাপ বিলাকত কিন্তু আপোনাৰ মানুহ কিন্তু ইয়াত বিধানসভা পৰ্যায়লৈ নিবলৈ হলে আপোনাৰ যি নব্বৈখন আসন বা বিৰান্নব্বৈখন আসনত বিজেপি আগবাঢ়ি আছে সেই সংখ্যাটোতো গুৰুত্ব দিব লাগিব কেৱল বিজয়ত যদি আপোনালোকে এটা শক্তিশালী বাৰ্তা দিছে কিন্তু ইয়াক আপোনালোকে বিধানসভা পৰ্যায়লৈ নিবলৈ কৰিবলগীয়া বহুত কথা আছে আছে আমাৰ দীপাক দাস ডাঙৰীয়াৰ প্ৰাক্তন ৰাজ্যসভাৰ সংযুক্ত হৈছে স্বাগতম জনাইছোঁ ঋতুপন শৰ্মা ডাঙৰীয়া মই কংগ্ৰেছৰ প্ৰাক্তন সাংসদ আব্দুল খালেক ডাঙৰীয়াৰ কথা এটাৰ প্ৰত্যুতাৰে মোৰ বক্তব্য আৰম্ভ কৰিছোঁ তেখেতে কৈছে এইবাৰ লোকসভা নিৰ্বাচনত গণতন্ত্ৰত ভাৰতৰ ভোটাৰে বিজেপিৰ বিৰুদ্ধে ৰায়দান ৰায়দান কৰিছে অৰ্থাৎ সংবিধান ৰক্ষাৰ বাবেহে গণতন্ত্ৰই কংগ্ৰেছৰ জনগণে কংগ্ৰেছৰ সপক্ষে ভোট দিছে তেনেকুৱা এটা ধাৰণা দিব বিচাৰিছে মই কেৱল তেওঁক কিছু কথা সোঁৱৰাই দিছোঁ আপোনালোকৰ জনপ্ৰিয় মাধ্যমটোৰ জৰিয়তে যে যিটো দলৰ সভাতোকৈ ডাঙৰ নেত্ৰীগৰাকীয়ে গণতন্ত্ৰৰ সকলোবিলাক আয়াম ভোলীৰে মোহাৰি এসত্তৰ চনত সম্পূৰ্ণ চৰকাৰী তন্ত্ৰক ব্যৱ ব্যৱহাৰ নহয় এসত্তৰ চনত ব্যৱহাৰ কৰি পেলাই তেখেত যেতিয়া নিৰ্বাচিত হ'ল পৰৱৰ্তী সময়ত জয়প্ৰসাদ নাৰায়ণ আৰু সেই সময়ত যেতিয়া গোটেই কথাটো ক'ৰ্টলৈ গ'ল আৰু ক'ৰ্টে যেতিয়া ৰায়দান কৰিলে তেতিয়া সম্পূৰ্ণৰূপে এইটো ভুল আছিল ইন্দিৰা গান্ধী ডাঙৰীয়াদীত গোটেই নিৰ্বাচনটো অবৈধ আছিল আৰু যেতিয়া অবৈধ ঘোষণা কৰা হ'ল তাৰপিছত চিৰকাললৈ মচিব নোৱাৰা কলংক সানি থৈ গণতন্ত্ৰত কংগ্ৰেছ নেতৃত্বাধীন চৰকাৰখনে পঁয়সত্তৰ চনত ইমাৰ্জেঞ্চি ঘোষণা কৰিলে সেইটো এটা আৰম্ভণি এইখন চৰকাৰ মতে কংগ্ৰেছ চৰকাৰ যিটো ইমান দীঘলীয়া সময় ভাৰতবৰ্ষৰ শাসনত আছিল তেওঁলোকৰ জৱাহৰলাল নেহৰু ইন্দিৰা গান্ধী ৰাজীৱ গান্ধীৰ পৰা আৰম্ভ কৰি শেষলৈকে যিমান কেইজন প্ৰধানমন্ত্ৰী হ'ল প্ৰত্যেকগৰাকী প্ৰধানমন্ত্ৰীৰ কাৰ্যকালত সকলোখিনি যোগ দিলে নব্বৈতকৈ বেছিভাৰ তেওঁলোকে সংবিধানৰ ভৰিৰে মুছাৰি সংবিধানৰ তিনিশ ছাপন্ন ধাৰাক সকলোতকৈ বেছি অপব্যৱহাৰ কৰা দলটোৱে আছিল কংগ্ৰেছ দল চাহ বানৰ যিটো গোচৰ সেই গোচৰত যিধৰণে কেৱল সাম্প্ৰদায়িক দৃষ্টিভংগীৰে সাম্প্ৰদায়িক কথা সন্মুখত ৰাখি তেওঁলোকে গোটেই গোচৰটোক টাৰ্ণ ডাউন কৰিলে সেই দল আছিল কংগ্ৰেছ দল গতিকে মই ভাবোঁ এইবিলাক কথা এতিয়া ৰাইজৰ আগত বিভ্ৰান্তি সৃষ্টি কৰিবলৈ তেওঁলোকে সংবিধানখন দেখুৱাই সংবিধানখন হাতত লৈ থাকিলে নহ'ব কাৰণ ৰাইজে তেওঁলোকৰ এই কলংকৰ কথা পাহৰা নাই আৰু যেতিয়ালৈকে চন্দ্ৰ সূৰ্য থাকিব তেতিয়ালৈকে নাপাহৰে সাময়িকভাৱে ৰিজাল্টটোৱে আমি ভবা ধৰণে ৰিজাল্ট নহ'ল তথাপিতো ইতিহাস সৃষ্টি কৰি দিগন্ত কলিতা ডাঙৰীয়াই কৈছে যে বিশ্বৰ মাত্ৰ পাঁচজনে এনেকুৱা নেতা আছে যিগৰাকী পাঁচজন নেতাই তেওঁলোকক তৃতীয়বাৰৰ বাবে মানে ক্ষমতাত পুনৰ অধিষ্ঠিত হৈছে আৰু ভাৰতবৰ্ষৰ দ্বিতীয়জন জৱাহৰলাল নেহৰুৰ পিছতে আৰু যিটো কংগ্ৰেছ মুক্ত কথাটো কৈছে দিগন্ত কল্লে মই তাত এটা যোগ দিছোঁ কংগ্ৰেছ মুক্তটো ঠিক আছে নিৰ্বাচনত আমি প্ৰতিদ্বন্দ্বিতা কৰোঁ সংখ্যাৰ কথা এটা থাকে আমি হৰুৱাব বিচাৰোঁ সংখ্যা যিমান কমেই আমাৰ কাৰণে সিমানেই ভাল কিন্তু এতিয়া কংগ্ৰেছ মুক্ত বুলি কোৱাৰ লগে লগে আমি সেই মানসিকতা মুক্তটো কওঁ কোনটো মানসিকতা এই ইমান দীৰ্ঘলীয়া কাৰ্যকালৰ সময়ত কংগ্ৰেছে আমাক দিলে কি যে কংগ্ৰেছী বা শাসনত থাকিলে দুৰ্নীতি ভ্ৰষ্টাচাৰ কৰিব লাগিব মানে উগ্ৰ দুৰ্নীতি উগ্ৰ সাম্প্ৰদায়িক বাট

চাওক আমি যিটো মৰ্চাত আমি এতিয়া নিৰ্বাচন খেলি আছোঁ বা যিটো মৰ্চাই এতিয়া চৰকাৰ গঠন কৰি আছে বা অসমত বা দিল্লীত যিখন চৰকাৰ আছে এন ডি এ এই চৰকাৰৰ লগতে আমি আছোঁ আৰু আমি অংশীদাৰ আৰু অংশীদাৰ হিচাপে আমি এই যিটো উপ নিৰ্বাচন আহি আছে বা আগৰ যিবিলাক নিৰ্বাচন আছে পঞ্চায়ত নিৰ্বাচনলৈকে আমি আমাৰ যিটো বুজাবুজি থাকিব সেই বুজাবুজি অব্যাহত থাকিব আৰু এই নিৰ্বাচনৰ উপ নিৰ্বাচনতো আমি দেখিব অনুমান কৰিব পাৰোঁ যে এই নিৰ্বাচনত কংগ্ৰেছ বা অন্য বিৰোধী দল তেওঁলোকৰ যি চিন্তাৰে তেওঁলোকে আগবাঢ়িছে সেই চিন্তাৰে কিন্তু প্ৰতিহত কৰা তেওঁলোকৰ মুস্কিল হ'ব তেওঁলোকে কি কৌশলে তাৰ ওপৰত আমাৰ নিৰ্দিষ্ট কৌশল থাকিব কিন্তু গণতান্ত্ৰিক যিটো ব্যৱস্থা এই ব্যৱস্থাটোক নস্বাদ কৰি এটা সময়ত কংগ্ৰেছে যিটো ৰেকৰ্ড কৰি থৈছে সেই ৰেকৰ্ড তেওঁলোকে মোহাৰি পেলাব নোৱাৰিব আৰু সেই মহাৰি পেলাব নোৱাৰা এটা অৱস্থাত তেওঁলোকে আহি পৰিছে এতিয়া তেওঁলোকে বিভিন্ন ৰাজনৈতিক দলৰ লগত এটা মৰ্চা ইণ্ডিয়া মৰ্চা এটা কৰিছে আৰু এই মৰ্চাৰ দ্বাৰাই অসমত যদি অসমত এতিয়া সেই মৰ্চা অস্তিত্ব লাহে লাহে বিলুপ্ত হৈছেই গতিকে মই ভাবোঁ যে আগন্তুক দিনত আৰু এই এন ডি এৰ যিটো আমাৰ যোট বন্ধন এই যোট বন্ধন প্ৰতিহত কৰাৰ তেওঁলোকৰ সক্ষমতা নাথাকিব আৰু মই ভাবোঁ আমি আড়ম্বৰভাৱে আড়ম্বৰপূৰ্ণভাৱে এই নিৰ্বাচন আমি প্ৰথম কথা যিটো ইমাৰ্জেঞ্চিৰ কথা কৈছে মই প্ৰথম নিৰ্বাচনৰ ৰায়টোৱে গৈছোঁ হয় হাই কোৰ্টে ইন্দ্ৰাজী বিপক্ষে ৰায় দিছিলে কিন্তু এইটো কথা পাহৰিলে নহ'ব যে ছুপ্ৰিম কোৰ্টে আকৌ কিন্তু সেই ৰায় সমৰ্থন কৰা নাছিলে নাম্বাৰ ওৱান নাম্বাৰ টু ইমাৰজেঞ্চি ইমাৰ্জেঞ্চীক আমি কেতিয়াও জাষ্টিফাই কৰা নাই ইমাৰ্জেঞ্চীক আমি জাষ্টিফাই কৰা নাই আৰু সেইকাৰণে ইন্দিৰা গান্ধীয়েও সংসদ ভংগ কৰি নিৰ্বাচন পাতিছিলে সেইটো নিৰ্বাচনত আমি পৰাজিত হৈছোঁ আৰু মাত্ৰ আঢ়ৈ বছৰ পিছত হোৱা নিৰ্বাচনত ইন্দিৰা গান্ধীক বা কংগ্ৰেছ দলক বিপুল সংখ্যাধিক্ষৰে দেশৰ জনগণে ক্ষমতাত আনিছে তাৰপিছত আকৌ ৰাজীৱ গান্ধী ডাঙৰীয়াক ক্ষমতাত আহিছে নৰসিংহ ৰাও ডাঙৰীয়াক ক্ষমতাত আহিছে মনমোহন সিং দুভাৰ্কে ক্ষমতাত আহিছে সেই ইমাৰ্জেঞ্চিৰ কথা কৈ যিটো বিজেপিয়ে ৰাজনীতি কৰিব খুজিছে আজি পঞ্চাছ বছৰ পুৰণি এটা বিষয় সেইটো বিষয় আৰু নচলে তেনেকেই দ্বিতীয় কথাটো দুৰ্নীতিৰ কথা কৈছে আজি নীতিন গাডকাৰী ডাঙৰে কি কথা কৈছে মই বেলেগসকলৰ কথা বাদেই দিলোঁ চৰকাৰৰ অংশীদাৰ চৰকাৰৰ মন্ত্ৰী বিজেপিৰ প্ৰাক্তন সভাপতি তেখেতে বিজেপিক যিদৰে সকীয়াই দিছে আজি মহন ভাগৱত ডাঙৰে কি কথা কৈছে মই বিৰোধীৰ কথা বাদ দিলোঁ মহান ভাগৱত ডাঙৰে প্ৰধানমন্ত্ৰীক স্পষ্টকৈ সকীয়াই দিছে যে সেৱক অহংকাৰী হ'লে নহ'ব গতিকে এই কথাবিলাকৰ পৰা ভাৰতীয় জনতা পাৰ্টীয়ে বা চৰকাৰখনে যদি শিক্ষা নলয় আজি কৈছে যে তৃতীয়বাৰৰ কাৰণে হয় ধাৰাবাহিকভাৱে পণ্ডিত জৱাহৰলাল নেহৰু তাৰপিছত নৰেন্দ্ৰ মোদী হয় কিন্তু ইন্দিৰাজীও তৃতীয়বাৰৰ কাৰণে হৈছিল আৰু সাধাৰণতে যেতিয়া ক্ষমতাসীন প্ৰধানমন্ত্ৰী ক্ষমতাত আহে আজি পণ্ডিত জৱাহৰলাল নেহৰুৱে চাব যে তেখেতে সদায় তেখেতৰ আসনৰ সংখ্যা বৃদ্ধি হৈছে আনকি ডক্টৰ মনমোহন সিং ইউ পি এ চৰকাৰ প্ৰথমবাৰ আমি যিমান আসন পাইছিলোঁ দ্বিতীয়বাৰ আমাৰ আসন বৃদ্ধি হৈছে এইবাৰ তেওঁলোকে ক্ষমতাত আহিছে ঠিকেই তেওঁলোকে ক্ষমতা কিবাকৈ ধৰি ৰাখিছে কিন্তু এইবাৰ তেওঁলোকৰ আসনৰ সংখ্যা যথেষ্ট হ্ৰাস পাইছে আৰু এখন দুৰ্বল চৰকাৰ তেওঁলোকে চলাই আছে যিখন চৰকাৰ চন্দ্ৰবাবু নাইডু আৰু নীতিশ কুমাৰৰ ইচ্ছাৰ ওপৰত নিৰ্ভৰশীল কুমাৰ দীপক দাস ডাঙৰীয়াই এন ডি আৰ ভৱিষ্যতৰ কথা কৈছে কিন্তু চন্দ্ৰবাবু নাইডু ডাঙৰীয়া এটা সময়ত আমাৰ সমৰ্থন লৈ যিটো ইউনাইটেড ফ্ৰণ্টৰ চৰকাৰ চলাইছিলে তাত চন্দ্ৰবাবু নাইডু মেইন আছিলে চন্দ্ৰবাবু নাইডুৰ লগত মই জনাত অসম গণ পৰিষদৰ নেতাসকলৰ যথেষ্ট ঘনিষ্ঠতা আছে আনকি দুহেজাৰ ঊনৈছৰ নিৰ্বাচনত চন্দ্ৰবাবু নাইডু আমাৰ লগত আছিল নীতিশ কুমাৰ কোনদিনা আমাৰ লগত আহিব মই কংগ্ৰেছ বুলি কোৱা নাই কোনেও ক'ব নোৱাৰে সাংবাদিকসকলেও ক'ব নোৱাৰে আনকি বিজেপিৰ নেতাসকলেও দাঠি ক'ব নোৱাৰে গতিকে নীতিশ কুমাৰ চন্দ্ৰবাবু নাইডু কেতিয়া কোনপিনে যাব নবুদিন আৰু অসম গণ পৰিষদ যিমানে আমাক অস্পৃশ্য কওক তেখেতসকলেও কিন্তু আমাৰ সমৰ্থনৰ দিল্লীত চৰকাৰ চলাইছে গতিকে এই কথাবিলাক সেইকাৰণে কৈছোঁ আৰু মুক্ত কৰাৰ কথা ইমান দিনে তেখেতসকলে মুক্ত কৰাৰ কথাই কৈছিল কিন্তু জনগণৰ সিদ্ধান্ত হৈছে মুক্ত নহয় আমাক দ্বিগুণ আসন দিছে আৰু এতিয়া আমি আশাবাদী দেশৰ জনগণৰ ওপৰত জনগণে অদীপ ফুকন ডাঙৰীয়াৰ সৈতে মই এটা কথাত একমত যে জনতাহে আচল সিদ্ধান্ত লয় কোনে আমি কিমান শতাংশ ভোট পালোঁ কিমান আসন পালোঁ সেইটো ইমান ইম্পৰ্টেণ্ট কথা নহয় জনতা যেতিয়া যে আপুনি মিজোৰামত চাওক যিটো লালডুমহাৰ চৰকাৰ যিখন তেওঁলোকৰ আগৰ বিধানসভাতো কেইখন আসন আছিলে তাত আমাকো ৰিজেক্ট কৰিছে বিজেপিকো ৰিজেক্ট কৰিছে তাৰে একেবাৰে এম এন এফকো ৰিজেক্ট কৰিছে নতুন পাৰ্টীয়ে এটাক জনতাই শাসন লৈ লৈ আনিছে আজি আপুনি মেঘালয়ত চাওক ক্ষমতাসীন দলৰ যথ বন্ধনটো আছেই আজি এন পি পিৰ অকলেই প্ৰায় ষাঠিজনীয়া বিধানসভাৰ আঠাইছখন আসন খাচী হিলছতো গৈছে ম্বৰ দল বিজেপি এক নম্বৰ দল দুই নম্বৰ দল এন পি পি তিনি নম্বৰ দল আপোনাৰ জনতা দল ইউ আমি চাৰি নম্বৰ আমাক মাত্ৰ পাঁচখন আসন দিছিল ৰাইজে আৰু সেই ৰাইজে একে ৰাইজে কুকি মেইটেই সকলো জনগোষ্ঠীৰ ৰাইজে এইবাৰ ৰাজ্যখনৰ দুখন আসনৰ দুইখনেই আমাক কাৰণ আমাৰ ওপৰত আস্থা ৰাখিছে তিনিটা আচলতে আমাৰ ওপৰত আস্থা আমাক জিকাই পঠাইছে সেইকাৰণে জনতা জনতা গণদেৱতা যাক কোৱা হয় গণদেৱতাহে আচল কথা আমি যোনে ৰাজনৈতিক দলৰ মই কংগ্ৰেছত আছো কংগ্ৰেছৰ কথা কওঁ বিজেপি অগপৰসকলে বিজেপি অগপৰ কথা ক'ব ৰাইজৰ দলে ৰাইজৰ কথা ক'ব কিন্তু জনতা জনাৰ দৰে যি সিদ্ধান্ত ল'ব সেইটোৱে আচল সিদ্ধান্ত আৰু জনতা জনাৰ দৰে বিজেপিক চাওক এটা কথা আপোনালোকক মই শালেক ডাঙৰীয়াক এটা কথা আপোনালোকক কৈছোঁ আপুনি বস্তুটো কথাটো বেয়া ভাবি ল'ব নালাগে কাকো মই উপলুঙা কৰা নাই আপোনালোকে যি ধৰণে ভাৰতবৰ্ষত এটা কেম্পেইনিং কৰিলা যি কুমাৰ দীপক দাস ডাঙৰীয়া তাতে যথেষ্ট জ্যেষ্ঠ তেখেতে বহু বছৰ আগতেই সাংসদ হৈছে এনেকুৱা এটা ভাৰতবৰ্ষৰ আপুনি আমাক কৈছে আপ কিবাৰ চাৰ্চৰ পৰা কিন্তু আপোনালোকে কি নেৰেটিভ আনিলে এনেকুৱা এটা নেৰেটিভ ভাৰতবৰ্ষত লৈ আহিলে যে আপোনালোকে এবাৰ এপচুলুট মোৰ এতিয়াও মনত আছে এই সংবিধানখন দেখুৱাই কৈছে অমুক তাৰিখৰ পিছত বিজেপি নে আয়েগা ৰাহুল গান্ধীৰ বহুত বক্তব্য আছে সেইবিলাক কি নেৰেটিভ হয় আপুনি কৈ থাকোঁতে মই নকওঁ ঠিক আছে ক'ব আপুনি আজি আৰু মই তৰ্ক কৰিব কাজিয়া কৰিব অহা নাই ইয়াত মই কাউণ্টাৰটো কাউণ্টাৰ পাত দিছোঁ আজি আপোনালোকে ইমান এটা নেৰেটিভ সৃষ্টি কৰিলে অকল আমাৰ বিজেপি আৰু আমাৰ সৰু সৰু এলায়েন্সক বাদ দি সমগ্ৰ ভাৰতবৰ্ষত এনেকুৱা এটা প্ৰকগণ্ডা আপোনালোকে কৰিলে মহাৰাষ্ট্ৰত মিটিং কৰিলে গুজৰাটত মিটিং কৰিলে ক'ত ক'ত মিটিং কৰা নাই কৰি পেলাই মানুহৰ মাজত এটা এনেকুৱা বাৰ্তা দিবলৈ গ'ল গৈ আপোনালোকে নিৰান্নব্বৈখন আসন পালে চাব দে ফৰ্টি ফ'ৰৰ পৰা নিৰান্নব্বৈ পাইছে আৰু আমি দুশ চল্লিছখন আসন পাইছোঁ তাৰমানে ভাৰতবৰ্ষই আমাক একচেপ্ট কৰা নাই নে আপোনাক একচেপ্ট অলপ নিজক আত্মবিশ্লেষণ কৰকচোন আগত আন্ধাৰ ছবিখন ৰৈ পেলাই ভাল লাগে কথা কি আজি ৰাহুল গান্ধী ডাঙৰীয়াই সেইদিনা বিধানসভা আৰু লোকসভাত কেনেকুৱা মিছা মিছা কথাবিলাক কৈছে কিমান প্ৰাইম মিনিষ্টাৰৰ গৰিমা নোহোৱা কৰি পেলাইছে মহিম মহুৱা মিত্ৰই কিমান বেয়াকৈ কৈছে চাওক প্ৰাইম মিনিষ্টাৰ কোন সেইটো বাদ দিয়ক আপোনালোকে আজি আপোনাক মই ক'লো মোক আপোনালোকে বেয়া পাব পাৰে কাৰণ সেই দলটোত মই আছিলোঁ আপোনালোকে অকল গান্ধী ফেমিলিৰ বাহিৰে ভাৰতবৰ্ষত কাকো প্ৰধানমন্ত্ৰী হোৱাটো নিবিচাৰে সেইটো এইটো সঁচা কথা এইটোত কোনো ডিমত নাই ইউ পি এৰ চেয়াৰমেনো ছোনিয়া গান্ধী আৰু তাৰে অপজিশ্যন লিডাৰো ৰাহুল গান্ধী কোনোবাই দ্বিতীয় নাম দিব পাৰিছে জানো এইবাৰ ভাবিছিলোঁ তেখেত অকল সলনি হ'ব মুঠেই সলনি হ'ব মানে নাও ডুবিলেও যে এটা কথা মই আচলতে ক'ব নাপায় এইবিলাক আপোনালোকৰ ব্যক্তিগত কথা আপোনালোকে প্ৰধানমন্ত্ৰীক টুৱাই আছে কিন্তু আপোনালোককতো বিছ বছৰ ছোনিয়া গান্ধী অবিভক্তভাৱে কোনো চিন্তা নাই ইউ পি এ চেয়াৰমেন একো নাথাকিলে ছোনিয়া গান্ধীয়ে যোৱাবাৰ নহওঁ বুলি ক'লে ৰাহুল গান্ধীয়ে নহওঁ বুলি ক'লে বাই ফৰ্চ তেওঁক পাতি থ'লে তাৰমানে এইটোৱে নেকি গণতন্ত্ৰ তাৰমানে আমাৰ মোদী ডাঙৰীয়াৰ গণতন্ত্ৰটো গণতন্ত্ৰ নহয় য'ত আমি আপোনালোকৰ বিজেপিৰ নেতা কোন হব আমি কত প্ৰশ্ন কৰিছো আমিতো কোৱা নাই মোদী মোদী ডাঙৰীয়া কি কাৰণত বিজেপিৰ সংসদীয় দলৰ

বিৰোধিতা কৰিছো আমি জ্যেষ্ঠ নেতা উত্তৰ দিব দিয়ক তাৰপিছত যিটো কৈছে ৰাহুল ছোনিয়া গান্ধী পিৰ চেয়াৰমেন আৰু ৰাহুল গান্ধী বিৰোধী দল প্ৰতি আমাৰ সাংসদসকলে বিচাৰিছে আমাৰ কৰ্মীসকলে বিচাৰিছে ৰাহুল গান্ধীয়ে দায়িত্ব নল'লেও আপোনালোকে সমালোচনা কৰিব যে ৰাহুল গান্ধীয়ে দায়িত্ব ল'ব নোখোজে দায়িত্ব ল'লেও সমালোচনা কৰিব এইটো কেনেকুৱা কথা আমাৰ কৰ্মী আমাৰ সাংসদসকলে সিদ্ধান্ত লৈছে আৰু দেশৰ জনতাই বিচাৰিছে আৰু তেওঁ কৈছে আস্থাৰ কথা আৰে আমি আমি চৌৰাল্লিছৰ পৰা আমি নিৰান্নব্বৈ পাইছোঁ তাৰমানে আমাৰ প্ৰতি জনগণৰ আস্থা বাঢ়িছে আপোনালোকৰ তিনিশ নৰ তিনিৰ পৰা আপোনালোকৰ কমি ৰাস হৈ দুশ চল্লিছ হৈছে তাৰমানে আপোনালোকৰ প্ৰতি আস্থা মিনিট প্ৰধানমন্ত্ৰী ডাঙৰে কিমান মিছা কথা ক'লে সদমত তেওঁলোকৰ মহাৰাষ্ট্ৰত ভোট বঢ়া বুলি ক'লে পৰিসংখ্যাই কয় নাই বঢ়া তেওঁলোকৰ আসনো কমিছে ভোটো কমিছে আজি দেশৰ প্ৰধানমন্ত্ৰীয়ে নিৰ্বাচনৰ সময়ত যিদৰে মুছলমানজনক মই নিজে মুছলমান কাৰণে কোৱা নাই আজি বেলেগ নেতাই ক'লে বেলেগ কথা একেবাৰে মুছলমান মাটন মুজৰা এইবিলাক কথা কয় দেশৰ প্ৰধানমন্ত্ৰী এইখনৰ অখণ্ডতাৰ কাৰণে মই কুমাৰ দীপক দাসক ডাঙৰ অসম গণ পৰিষদত বিশ্বাস কৰা দল কুমাৰ দীপক দাস চাপৰি পায় তেখেতসকলে সমৰ্থন কৰে নেকি এই কথাবোৰ যদি কুমাৰ দীপক দাসনাই আজি কংগ্ৰেছে পৰম্পৰা কৰি আজি পুনৰবাৰ এন ডি এহাটোক কিন্তু আপুনি এপ্ৰিচিয়েট কৰা গোটেই কথাখিনি এনেকুৱা কোন যি কিবা কোন ধাৰিব এইটো মই আগতেও কৈছোঁ এইটো জনতাই চিন্তা কৰিব কিন্তু আজি এইটো তিনিটা অতি শক্তিশালী ৰাজনৈতিক দল আছে প্ৰথম কথা হ'ল কি যি পাঁচটা উপ নিৰ্বা পাঁচটা সমষ্টিত যি উপ নিৰ্বাচন হ'ব সেই সমষ্টিকেইটাৰ পৰিৱেশ কি সেই কথাখিনি কেতিয়াবা কোনোবা আলোচনা কৰিছে নেকি আজি এফালৰ পৰা আনক বিহালীত বিহালীত কি আছে আজি তাত দুগ্ধ বিপ্লৱৰ সাংঘাটিকতা সাধাৰণ মানুহে কৰি আছে কিন্তু কোনো ধৰণৰ ইণ্ডাষ্ট্ৰী একো নাই সামগ্ৰীত কি আছে অকল কৃষি আৰু ৰবি শস্য আছে কেইখনমান তাকো স্থায়ী বজাৰ নাই বঙাইগাঁও বি আৰ পি এল আছে ডাউনষ্ট্ৰীম ইণ্ডাষ্ট্ৰী আজিলৈকে নহ'ল আৰু বেলেগ ইণ্ডাষ্ট্ৰী নাই তাত ডবা নিৰ্মাণ কৰা কাৰখানাটো তাহানিকণে চল্লিছ বছৰ আগতে পোৱা হ'ল আজিলৈকে নহ'ল ছিডলিপ তাত একোৱেই নাই ঢালাই তাত কোনো ইণ্ডাষ্ট্ৰী নাই গতিকে এই সমষ্টি ৱাইজ কোন জিকিব জনতাই চিন্তা কৰিব কিন্তু এই সমষ্টি ৱাইজ কথাবিলাক চিন্তা এটা এটা সমষ্টিৰ ক্ষেত্ৰত এই তিনিওটা ৰাজনৈতিক দলৰ নিজস্ব দৃষ্টিভংগী নিজস্ব পলিচি আছে নাই এতিয়ালৈ ক'ৰবাত আমিতো দেখা নাই সাংবাদিক হিচাপে বা সাধাৰণ নাগৰিক হিচাপে দেখা নাই যে এইটো সমষ্টি আমাৰ এইখন কাৰ্যসূচী ৰাস্তা ঘাট এতিয়া নিয়মীয়া ঘটা ৰাস্তা ঘাট স্কুল নিৰ্মাণ এইবিলাক সাধাৰণ এটা ঘটি থকা ঘটনা নাই কিন্তু জনমৰীয়াই বৃদ্ধি কৰিবৰ কাৰণে জনমৰীয়া বৃদ্ধি কৰিবৰ কাৰণে সেই অঞ্চলত ইণ্ডাষ্ট্ৰী হওক কৃষি হওক বা ৰবি শস্য হওক বা উদ্যান শস্য হওক এই ধৰণৰ বিষয়বিলাকৰ ক্ষেত্ৰত আছে নেকি মই ভাবোঁ যে এই কথাবিলাক যেতিয়ালৈকে স্পষ্ট নহ'ব নিবনুৱাৰ ক্ষেত্ৰত সংস্থাপনৰ বিষয়বিলাক যেতিয়ালৈকে স্পষ্ট নহ'ব তেতিয়া দলে নিৰ্বাচন নেখেলে এই ভোটাৰে বা আমাৰ যিসকলে ভোট দিব তেওঁলোকে নিৰ্বাচন খেলিব আৰু পাঁচটা সমষ্টিত তেওঁলোকে ৰিজাল্ট দিব আপুনি এটা উচিত কথা কৈছে সমষ্টিকেইটাৰ প্ৰধান ইছোঁ মই এতিয়া মোৰ নিজৰ ঘৰৰো চামুগুৰিত মোৰ আগতে ধাৰণা আছে চামুগুৰিত দুহেজাৰমান ল'ৰা ছোৱালী কেৰেলা ইত্যাদি বাংগালোৰত থাকে লকডাউনৰ সময়ত যেতিয়া ল'ৰা ছোৱালীবোৰ আহিবই হ'ল বাছ চাছৰ নাটনি হ'ল আমাকো সাংবাদিক হিচাপে ফোন চোন কৰিলে তেতিয়া মই গম পালোঁ আমাৰ সমষ্টিটোৰ পৰা তেতিয়াৰ দিনত প্ৰায় ছহেজাৰতকৈ বেছি ল'ৰা ছোৱালী বাহিৰত আছে তাৰমানে আমাৰ ছবিখন বৰ কিন্তু সেইটো অকল সামগ্ৰীৰ কথা নহয় কিন্তু তেওঁলোকক উভতি অহাত যিহেতু মই প্ৰত্যক্ষভাৱে ক'ৰবাত ক'ৰবাত যি পাৰোঁ সহায় আৰণে জানো ছহেজাৰমান গতিকে এটা সমষ্টিৰ পৰা ছয় হাজাৰ ল'ৰা ছোৱালী বাহিৰত গৈছে তাৰ ভিতৰত একেবাৰে হোটেলত বাচন ধোৱাৰ পৰা কেৰেলাত গৈ ইটা ভাটাত কাম কৰালৈকে কাম কৰিবলগীয়া হৈছে তেওঁলোকৰ বাবেও ভাবিব লাগিব এইবাৰ নিৰ্বাচনত তেনেকৈ আজি চিললিৰ কথা আজি ঢলাইৰ কথা ঢলাইখনতো ঢলাই বাট পথো বেয়া যোগাযোগো বেয়া সকলো ফালৰ পৰা ঢলাই মানে পিছ পৰি আছে ফুকন সেইটোতো এটা উচিত কথা কৈছে কিন্তু ক'ব জানো ৰাজনৈতিক দলসমূহে নক'ব যি কি জানে সেইবোৰ কথা জনলৈ নিদিয়ে এইবাৰ নিৰ্বাচনতো নিজৰ স্বাৰ্থত ভোট দিয়ে ন বিষয়টো গুৰুত্বপূৰ্ণ আৰু এই বিষয়টো লৈয়ে চিন্তা চৰ্চা হোৱা নাই বা চৰকাৰে কোনো ব্যৱস্থা লোৱা নাই এনে কথা কিন্তু সম্পূৰ্ণ কথা নহয় কিন্তু আজিৰ তাৰিখত বিভিন্নভাৱে সমালোচনা কৰিব পাৰে ডক্টৰ হিমন্ত বিশ্ব জোৰ জবৰদস্তি খেলি হেঁচি গুৱাহাটী আশে পাশে সকলো প্ৰতিষ্ঠান সকলো শিক্ষানুষ্ঠান সকলো ইণ্ডাষ্ট্ৰি আনিছে কোনো বিকেন্দ্ৰিকীখন বিকশিত হোৱাত আপত্তি আছে গুৱাহাটীখনতে হ'ব লাগিব বুলি কি আপত্তি আছে গুৱাহাটীতে চব কৰিব লাগিব বুলি কি গুৱাহাটী আৰু নামি গুৱাহাটীত থাকি সেই কথাটো কৈছে যাওক অঞ্চল থাকিব লাগিব বুলি কৈছোঁ অঞ্চলবিলাকত হৈছেনে চাওক আপোনালোকে কাৰণ যিখিনি আঁচনি লোৱা হৈছে আৰু আমাৰ ইয়াত কি হয় আমাৰ ছমাহে আমি বহি থাকিব লগা হয় এতিয়া গোটেই বি বিপদ ক'ত বানপানী এটা দীৰ্ঘদিন সমস্যা সেই সমস্যাবিলাক সমাধানৰ কাৰণে পথ নিৰ্মাণ হৈছে জানো হোৱা নাই আৰু যদি কি কয় যে আপুনি আপোনালোকৰ নিজৰ চাইছো নেকি এতিয়া বানপানীৰ সমস্যা যদি ক'ব ক'ব যায় তেতিয়াহ'লে এটা কথা ঠিক যে আজি পিচফিল মেনাৰত ব্ৰহ্মপুত্ৰক কণ্ট্ৰল কৰিব পৰা নাযায় চাৰি কিলোমিটাৰ আপুনি বান্ধি দিলে সেইফালে চাৰি বান্ধা সেই গ্ৰহণতে এই চাৰিগিলে ভাঙি নিব পিছমিল মেনাৰত নহয় গতিকে সাংঘাতিকভাৱে এটা বিপৰ্যয়ৰ সন্মুখীন অসমৰ ৰাইজ হৈছে সেইটো কথা হয় আৰু সেইটো অকল বানপানীৰ কাৰণে এই বিধ্বস্ত অৱস্থাটো সাংঘাতিকভাৱে আমি হৈছোঁ বিভিন্ন ক্ষেত্ৰত এগ্ৰিকালচাৰে হওক ফুকন ডাঙৰীয়া যিকেইটা কথা কৈছে

মাছৰ ভাল ব্যৱসায় হয় বা আমাৰ প্ৰাক্তন মন্ত্ৰী মীনমন্ত্ৰী আছিল আৰু তেওঁ এতিয়া সাংসদ হ'ল তেওঁৰ নিজৰে দুশ আঢ়ৈশ বিঘা ফিচাৰীজ আছে তেওঁ মাছমৰীয়া কমিউনিটিৰ এজন শক্তিশালী হেৰা সমগ্ৰ বৰাক উপত্যকাৰ কৰকচোন তাতে ভাল মাছৰ কামেই কৰক তেনেহ'লে যাবিও উত্থাপন কৰিব লাগিব আপোনালোকে যিটো ইণ্ডাষ্ট্ৰিয়েলাই নিবনুৱা ল'ৰা ছোৱালীবিলাকক শিক্ষিত ল'ৰা ছোৱালীবিলাকক আপোনাৰ স্বাৱলম্বী তোলা কৰি তোলাৰ তাৰমানে এখন কৰি তোলাৰ দায়িত্বটোৱেই হ'ব লাগে চৰকাৰৰ কিন্তু সেই চিন্তা চৰ্চাটো আপোনাৰ চৰকাৰৰ নাই নহয় আজি হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰীয়া তিনি বছৰৰ মুখ্যমন্ত্ৰী কিন্তু পঁচিছ বছৰ তেওঁ আমাৰ শক্তিশালী মন্ত্ৰী তেওঁ বিভিন্ন শক্তিশালী দপ্ত দপ্তৰত আছে কিন্তু তেওঁ আজিলৈকে আপোনাৰ ইণ্ডাষ্ট্ৰী এটা ইণ্ডাষ্ট্ৰী এটা ডাঙৰ ইণ্ডাষ্ট্ৰী এটা আনি পেলাই আপোনাৰ ল'ৰা ছোৱালীক এবজৰ্ভ কৰাত কিবা ভূমিকা লৈছে নেকি মাত্ৰ আপোনাৰ আঁচনি এতিয়া যিটো ইলেকশ্যনৰ এতিয়া উপ নিৰ্বাচন আহি আছে ইয়াত গাঁও অঞ্চলত আপোনাৰ মুখ্য ভূমিকা লৈছে আপোনাৰ অৰুণোদয় অৰুণোদয় লৈছে বিধৱা পেঞ্চনে লৈছে গতিকে তেওঁলোকে হিতাধিকাৰী আঁচনি তৈয়াৰ কৰি পেলাই মানুহবিলাকক হিতাধিকাৰী ওপৰত ভৰসা কৰি পেলাই সেই মানুহবিলাকক তাৰমানে আপোনাৰ ভোটৰ ভোটৰ ভোট বেংক হিচাপে লৈছে তেওঁলোকে ডেকা ল'ৰা য়ং যিবিলাক এডুকেটেড ল'ৰা ছোৱালী আছে সেইবিলাকক একজ'ৰ কৰিব কি হৈছে তেওঁলোকৰ এটা দাবীয়ে তেওঁলোকে যোৱা নিৰ্বাচনত এটা কথা কৈছিল যে আমি এক বছৰৰ ভিতৰত এক লাখ মানুহক গণি গণি চাকৰি দিম আজিলৈকে এক লাখ সম্পূৰ্ণ হ'ল নেকি এতিয়া সিদিনা কৈছে যে আমি তিনি বছৰৰ ভিতৰত তাৰমানে ডেৰ লাখ চাকৰি সম্পূৰ্ণ কৰিম কিন্তু এই তিনি বছৰত যে তেওঁলোকে ডেৰ লাখ চাকৰি দিব এই তেওঁৰ নতুন চাকৰি প'ষ্ট ক্ৰিয়েট কৰি পেলাই ল'ৰা ভৰাইছে নেকি এই তিনিবছৰত কিমান ল'ৰা ছোৱালী আপোনাৰ চাকৰিৰ পৰা অৱসৰ পাইছে গতিকে সেইবিলাকো হিচাপ আহিব নোৱাৰে এতিয়া আপোনাৰ ইলেকশ্যনত এতিয়া ল'ৰা ছোৱালীবিলাক শিক্ষিত হৈছে সকলোৰে হাতে হাতে আপোনাৰ মোবাইল আছে গতিকে সকলোৱে এতিয়া জনা হৈছে তেওঁলোকে এতিয়া উভতি ধৰিব কাৰণ যোৱা আপুনি যদি সিদিনাখন লক্ষ্য কৰিছে দেখিছে যে উচ্চ শিক্ষাত তাৰমানে অধ্যাপক আৰু হেৰি নিযুক্তিৰ ক্ষেত্ৰতো তেওঁলোকে পি আৰ চি তেওঁলোকে উঠাই দিব ব্যৱস্থা কৰিছে পি আৰ চি যদি উঠাই দিয়ে যদি সেইটোৰ বাধ্যবাধকতা নাথাকে তেতিয়াহ'লে ইয়াত চাকৰি কোনে পাব গতিকে বহি ৰাজ্যৰ আইনগত ভাৱে পি আৰ চি ৰে চাকৰি নিদিয়া কৰিব নোৱাৰি ভাৰতৰ সংবিধান অনুসৰি ৰাজ্যভাষা আইনৰ ভাষা বেংগলী ভাষা বড়ো ভাষা এইবোৰৰ পৰীক্ষা পাতি পেলাই থলুৱা ল'ৰা ছোৱালীক দিব পাৰে কিন্তু মোত্ৰামুটি পি আৰ চি খন আমাৰ সংবিধানৰ যিটো স্প্ৰীড নাই মানে বৰ স্থানীয় ভাষা লাগিব অসমত অসমীয়া ভাষা জনা মানুহেই কৈ অধিক তাৰমানে আমাৰ শিক্ষিত নিবনুৱা আছে গতিকে আমি এতিয়া খালী আপুনি যিটো কথা কৈছে যে মানে কেৰেলাত বা বহিঃৰাজ্যত আপোনাৰ কৰ্মৰত ল'ৰা ছোৱালীবিলাক মানে ছয় হেজাৰতকৈ আপোনাৰ এটা সমষ্টিৰ পৰা আহিছে তে অসামগ্ৰিকভাৱে অসমত যদি চাই বহুত ল'ৰা ছোৱালী গৈ পেলাই এতিয়া তাৰমানে বিপৰ্যয়ৰ সন্মুখীন হৈছে আপুনি যদি ডেইলি এটা নিউজ পেপাৰত চাই তেতিয়া দেখিব যে বহিঃ ৰাজ্যত তাৰমানে আমাৰ ল'ৰা ছোৱালী তাৰমানে কি বিষিপ্ত ঘটনাৰ সন্মুখীন হৈছে গতিকে যিহেতু এখন চৰকাৰ আছে গতিকে চৰকাৰৰ সিদ্ধান্ত হ'ব লাগিব যে আমি কেনেকৈ তাৰমানে অসমখনৰ প্ৰকৃতাৰ্থ কৰিব পাৰোঁ হয় নহয় মই ভাল পাইছোঁ যে আল্টিমেটলি আমাৰ গোটেই আলোচনাটো উন্নয়নমুখী হৈছে মানে অসমত উন্নয়ন কি হৈছে কি হ'ব লাগিছিল সেই বিষয়ে আলোচনা হোৱাটো ময়ো বিচাৰোঁ আৰু হোৱাটো যুগুতো আৰু মই ভাবোঁ যে অন্ততঃ ষোল্ল চনৰ পৰা নিৰবচ্ছিন্নভাৱে এই আমাৰ প্ৰায় আঠ বছৰীয়া কাৰ্যকালত অসমখনৰ অৱস্থা কংগ্ৰেছৰ শাসনকালৰ আমাৰ আমাৰ শাসনকালৰ এটা তুলনামূলক বিশ্লেষণ হৈ গৈছে ৰাইজে মোটামুটি মই কোৱা নাই যে বিজেপি চৰকাৰখন হৈ অসমৰ সম সকলো সমস্যা সমাধান হ'ল অসমৰ প্ৰত্যেকগৰাকী মানুহৰ যিটো আশা আকাংক্ষা পূৰণ হ'ল মই ক'বলৈ নাযাওঁ কিন্তু কংগ্ৰেছে তেওঁলোকৰ সুদীৰ্ঘ শাসনৰ কালছোৱাত যিখিনি কাম কৰিছে তাতকৈ কেইবাগুণো বেছি কাম এইখন চৰকাৰে কৰিছে বুলি প্ৰতিগৰাকী অসমবাসীয়ে কিন্তু এইটো বিশ্বাস কৰে আৰু তাৰ প্ৰতিফলন বিভিন্ন হৈ থকা নিৰ্বাচনত হৈ আহিছে লোকসভা নিৰ্বাচনো তাৰ ব্যতিক্ৰম নহয় কিন্তু যিধৰণে নিৰ্বাচনৰ হৰা জিকাটোৱে দলটোৰ মানে তেওঁলোকৰ মানে গ্ৰহণযোগ্যতাটো সূচাংক সূচায় ঠিক সেইধৰণে যোৱাকালি নীতি আয়োগে যিখন আমাক বহনসম উন্নয়ন সূচাংক ছাষ্টেইনেবল ডেভেলপমেণ্ট গ্ৰ'থ ইণ্ডেক্স যিটো জাৰি কৰিছে তাত কিন্তু অসমৰ এই উন্নয়নৰ প্ৰকৃতি প্ৰকৃত স্বৰূপটো কাৰণ বহু ধৰণে বহু কথা কয় বহু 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 মানে আমি অভিযোগ প্ৰতি অভিযোগ কৰোঁ কিন্তু সঁচা অৰ্থত অসমখনৰ আজিৰ অৱস্থানো কি আজি কেৱল অকল উচ্চ শিক্ষাক বাদ দি পেলাই যিকেইটা আয়াম আছে মই কেইটামান উল্লেখ কৰিছোঁ কাৰণ এইটো জানিব লাগিব ৰাজ্য জনাটো উচিত আৰু যোৱাকালি উচিতভাৱে মুখ্যমন্ত্ৰী মহোদয়ে খুব সুন্দৰকৈ সেইটো মাপকাঠি সেই মাপকাঠিত আজি ভাৰতৰ সূচাংক এসত্তৰ আমি আজি সেই এসত্তৰ পৰ্যায়ৰ যাব লাগে নীতি আয়োগৰে হওক ভাৰত চৰকাৰ হওক চকুত পৰিছে ভাল হৈছে কিন্তু আমাৰ চাউল বিনামূলীয়া খুৱাই থাকিবলগীয়া হৈছে ভাল হৈছে চাউলবোৰ কমাই আনো আমি এমপ্লয়মেণ্ট লেবাৰ ডিপাৰ্টমেণ্টে এটা প্ৰতিবেদন দি দিয়ে যে আমাৰ মোটামুটি আমি বাৰু চৰকাৰী চাকৰি মই আৰু পাঁচ লাখ ছয় লাখতকৈ অসমত বেছি চৰকাৰী চাকৰি হোৱাটোৰ বিৰোধী কাৰণ সম্ভৱ নহয় অসমখন অকল চাকৰিয়াল পঢ়িবলৈতো চৰকাৰ এখন নাথাকে কিন্তু পাঁচ ছয় লাখ থাকিব লাগে সেইখিনি ভালকৈ এপইণ্টমেণ্ট হ'ব লাগে কিন্তু ব্যক্তিগত খণ্ডৰ এপইণ্টমেণ্টটো এতিয়া আমাৰ কাৰণে বৰ উদ্বিগ্নতাৰ বিষয় হৈ আছে সেইটোতো কৰিব লাগিব এখন চেদৰ পত্ৰ যদি দিয়ে যে আমি তিনি চাৰি লাখ ল'ৰা হ'লেও সংস্থাপন লৈছোঁ আমাৰ ভাল লাগিব এতিয়া সংস্থাপনৰ কথাটো এনেকুৱা এতিয়া আমি সংস্থাপন বুলি ক'লে পোনচাতেই চৰকাৰীভাৱে যিসকল লোক সংস্থাপিত হৈছে সেই সংখ্যাটোলৈকে আহোঁ কিন্তু আজি ভাৰতবৰ্ষত হওক বা অসমত হওক এই যে আমাৰ চৰকাৰখনে কেন্দ্ৰীয়ত বা অসমত এই যে সৰু সৰু যিবোৰ পদক্ষেপ ল'লোঁ এতিয়া দেখাত এতিয়া আপোনালোকে পোনচাতেই অৰুণোদয়ক কেৱল হিতাধিকাৰী আঁচনি বুলি কৈ দিব নোৱাৰে সেই অৰুণোদয়ৰ নামত বাৰশ পঞ্চাছ টকাকে পোৱা সেই ঘৰৰ সেই মহিলাগৰাকীয়ে তেওঁৰ যিখিনি সামান্য হলেও কিন্তু সাতাইশ লাখ মহিলাৰ হাতত যেতিয়া একেদিনাখনে বাৰশ পঞ্চাছ টকাকে যিটো বৃহৎ ইকনমি এটা গঢ় লৈ উঠিব সেইটো এটা চাৰ্কুলেট হ'ব সি যিটো এটা পৰিস্থিতিবোৰ মানে তাত যি ধৰণৰ অৰ্থনৈতিকভাৱে যিটো সুবিধাৰ পইচা সোমাব মই আছো আজি সেই মহিলাসকলে তেনেকে পোৱাৰ টকাটো পোৱাৰ পিছত আজি সেই গ্ৰাম্য অৰ্থনীতিত সেই টকাখিনি যেতিয়া খৰচ হ'ব সেই গ্ৰাম্য অৰ্থনীতিত একেবাৰে ভুল ধাৰণা সেইটো আপুনি ইমান সৰলীকৰণ কৰি দি দিব সেইটো আপুনিও জানে কেৱল আপুনি এটা ধৰক চৰকাৰক এতিয়া আমি নীতিটোৰ বিৰোধী পইচা ভৰাই ইকনমিক চৰকাৰখনে কিছুমান নিৰ্দিষ্ট সময়ত সাময়িকভাৱে সংখ্যা কমি অহাৰ ক্ষেত্ৰত কিন্তু এই আমাৰ যিটো আঁচনি আমাৰ বিনামূলীয়া পাঠ্যপুথি বিনামূলীয়া এডমিশ্যন বিনামূলীয়া আহ সাজ পোছাক আৰু সেইবিলাকে সামগ্ৰিকভাৱে ক্ৰমান্বয়ে আৰু আপোনালোকে হয়তো কোৱাহে নাই কিছুমান ক্ষেত্ৰত হৈছে আমিও মাইথান ষ্টিল নহয় অ ওচৰ চুবুৰীয়া সকলে লগাইছে স্বাগতম জনাইছো বিৰতিৰ পিছত চৰ্চা কৰি আছো ৰাজনৈতিক পৰিৱেশ উপ নিৰ্বাচন কেন্দ্ৰিক খালেক ডাঙৰীয়াক কিবা এটা কব বিচাৰিছিল আপুনি সামৰিক সমস্যাত মূৰত দিছে যে মই বহুত কথা পাহৰি গলো কিন্তু মই কুমাৰ দীপক দাস ডাঙৰীৰ লগত এটা কথাত একমত যে ব্ৰহ্মপুত্ৰত চাৰি কিলোমিটাৰ আমি চাপ'জ আমি কণ্ট্ৰল কৰিলোঁ বাকী চাৰি কিলোমিটাৰ আকৌ নতুন প্ৰব্লেম হৈ যাব সেইকাৰণে গৰা খহনীয়াৰ ক্ষেত্ৰত এক দীৰ্ঘমেদী পৰিকল্পনা লাগে মই দ্বিতীয়বাৰ যেতিয়া বিধায়ক হ'লোঁ আৰু অসমত প্ৰথম বিজেপি চৰকাৰ হ'ল বিত্তমন্ত্ৰী আছিল হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তেখেতে বাজেটত ক'লে ব্ৰহ্মপুত্ৰৰ দুই পাৰি এক্সপ্ৰেছ হাইৱে হ'ব আমি বাৰু ভাল পাইছোঁ আমি চৰকাৰী পক্ষত নাথাকিলেও যিহেতু আমি খহনীয়া আক্ৰান্ত এলেকাৰ প্ৰতিনিধি বা নিজেও খহনীয়া আক্ৰান্ত এলেকাৰ লোক বৰ ভাল পাইছিলোঁ যে ৰাজনীতি যি হয় হ'ব মই বৰ বিৰোধী আছিলোঁ নহয় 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 যি হওক আমি ভাল পাইছিলোঁ এইকাৰণে যে বহু সমস্যাৰ সমাধান হ'ব অৰ্থনৈতিক সমস্যাৰ সমাধান হ'ব অসমৰ কিছুমান ৰাজনৈতিক সমস্যা আছে যি খহনীয়াৰ লগত ৰিলেটেড সেইবোৰ সমস্যাৰ সমাধান হ'ব

গণ পৰিষদৰো দহ বছৰ চৰকাৰ আছিলে বিজেপিও এতিয়া আঠ বছৰ চৰকাৰ হৈ গ'ল ৰাজ্যত জনতা পাৰ্টীৰ আছিলে আমি দীৰ্ঘদিন চলাইছোঁ মই নিজে শাসক দলৰ বিধায়কো আছিলোঁ কিন্তু উন্নয়ন সদায় গুৱাহাটী কেন্দ্ৰিক হ'ব লাগে সেইটোত মই একমত নহয় মই বৰপেটাৰ সাংসদ আছিলোঁ দীপক দা বৰপেটাৰ বিধায়ক আছিলে এতিয়া বৰপেটাত আমাৰ যিমান উদ্যোগ হ'ব লাগিছিল যিকোনো কাৰণ নহ'ল কংগ্ৰেছৰ দুখ বিজেপিৰ দুখ এ জে পিৰ দুখ সেইটো পিছৰ কথা কিন্তু যিমান হ'ব লাগিছিল নহ'ল আমি যদি অকল গুৱাহাটীতে নকৰি আজি বঙাইগাঁৱত তেল তেল সন্নাগৰটো হোৱাৰ কাৰণে সেই এলেকাৰ উন্নয়ন হৈছে আজি ৰেলকেন্দ্ৰিক কিছু হোৱাৰ কাৰণে উন্নয়ন হৈছে আজি বিজেপি চৰকাৰৰ দিনতহে যোগী ঘোপাত দেশৰ প্ৰথমটো মই সাংসদ থাকোঁতে দেশৰ প্ৰথমটো মাল্টি মডেল লজিষ্টিক হাব তাত নিৰ্মাণ হৈ আছে ভাল পাইছোঁ মই সেইটো বিজেপিয়ে কৰিছে কাৰণে বেয়া নকওঁ গতিকে উন্নয়নৰ উন্নয়নৰো বিকেন্দ্ৰিকৰণ হ'ব লাগিব উন্নয়ন অকল

গোটেই কথাবিলাক এনেকুৱা ধৰণৰ ডেভেলপমেণ্টৰ গোটেই বিষয়টো সাধাৰণতে সম্পূৰ্ণ এটা ৰোডমেপ থাকিব লাগিব প্লেনিং থাকিব লাগিব কিন্তু মই সঁচা কথা মুকলি কৈ কৈছোঁ এনেকুৱা প্লেনিং কিন্তু অসম নাই সমষ্টি ৱাইজ হওক বা বিভিন্ন অঞ্চল ৱাইজ হওক প্লেনিং নাই সৰু এটা কথা যে মই কুমাৰ দেৱগদাস আছে কাৰণে মনত পৰিছে ডিগেন বৰা প্ৰথম বিজেপিৰ মিনিষ্ট্ৰি ইণ্ডাষ্ট্ৰি মিনিষ্টাৰ ডিগেন বৰাই তেতিয়া এখন ডাঙৰ এখন বুকলেট উলিয়াইছিলে য'ত বহু প্ৰায় চাৰিশ মান ইণ্ডাষ্ট্ৰি কেনেকে কৰিব পাৰি ক্ষুদ্ৰ তাৰ বাহিৰে সৰু ক্ষুদ্ৰ ক্ষুদ্ৰ ইণ্ডাষ্ট্ৰি ক্ষুদ্ৰ ক্ষুদ্ৰ ইণ্ডাষ্ট্ৰীৰ কাৰণে ডাঙৰ এখন প্ৰজেক্ট কৰিছিল সেই সেই তাৰ পিছত দিগন্ত পিছত আজিলৈকে বহুত ইণ্ডাষ্ট্ৰি মিনিষ্টাৰ গ'ল বহুত চৰকাৰ গ'ল আজিলৈকে দেখা নগ'ল অসমত এনে ইণ্ডাষ্ট্ৰি কোন কোন প্ৰয়োজন কোনটো ডাঙৰ সৰু এটা চাওক গেছ কেকাৰ হ'ল দহ হাজাৰ কোটি টকা খৰচ কৰা হ'ল তাৰপৰা আমাৰ গেছটো গৈ পেলাই যিটো পলিমাৰ গৈ পেলাই লক্ষ্ণৌত গুচি কানপুৰত গুচি গ'ল ইয়াত ছশ বত্ৰিছজন চাকৰিয়ে পালে ছশ বত্ৰিছজনৰ ভিতৰত দুশ আশীজন অসমৰ নৰ্থ ইষ্টৰ বাকী বাহিৰত আমাৰ কি লাভ হ'ব গেছ ক্ৰিকে অইনত গেছ ক্ৰিকেন ডাউনষ্ট্ৰিং ইণ্ডাষ্ট্ৰি হ'ব আজি কমেও পাঁচ লাখ মানুহ তাতে অবজৰ্ভ হয় ডাইৰেক্টলি ইণ্ডাইৰেক্টলি আৰু সেই কথাখিনি আমি চিন্তা চাৰো এটা কথা ভাল লাগিছে এইবাৰ চৰকাৰখনে গুৰুত্ব দিছে বিশেষকৈ জাগিৰোদত জাগিৰুদত এই কথাটো খুব ভাল ভাৰতবৰ্ষত খুব কমেই আছে দুটা আছে জাৰ্গিউডৰ যদি দুই পাৰে যদি হৈ যায় ছেমি কণ্ডাক্টৰ টাউনশ্বিপখন মধ্য অসমৰ নিবনুৱা সমস্যাত কিছুমান কৰে নুমলীগড় শোধনাগাৰ এমপ্লয়মেণ্ট কিমান হ'ল নাজানো নুমলীগড় শোধনাগাৰ দৈনিক ছশ টকা সোমাইও ওলায় নহয় সেইকাৰণে আমাৰ ডাউনষ্ট্ৰীম ইণ্ডাষ্ট্ৰি আৰু এন চি সংখ্যা ডাঙৰ হ'লেও এখন তিনিজনকে হ'লেও ওঠৰশ মানুহতে লাগি আছে নাই সেইকাৰণে কিছুমান কথা মই সুযোগ পাই কৈছোঁ এতিয়া চাহ বাগিচাবিলাকে চাহ বাগিচাত তিনিশ বাসত্তৰ মোলৈ লিষ্ট আছে তিনিশ বাসত্তৰবিধ আইটেম কিনে বাহিৰৰ পৰা বাহিৰৰ পৰা এই তিনিশ বাসত্তৰ বিধ আইটেমৰ ভিতৰত আমি কি কৰিছে হাৱাই চাপ্পালো যে আমি বনাব পৰা নাই তালৈ তেওঁলোকক প্ৰত্যেক বছৰে হাৱাই চাপ্পল দিয়ে আমি অসমত বনাব পৰা নাই তেওঁলোকে আমাৰ কম্বল দিয়ে আমি বনাব পৰা নাই সৰু সৰু কথা পঁচিশ বছৰ চৰকাৰ জানেই হওক কংগ্ৰেছ হওক বিজেপি হওক এজন ব্যক্তিয়ে কিন্তু চৰকাৰ বিলাক চলাইছিল গতিকে এই পৰিকল্পনাৰ যদি ক'ৰবাত অভাৱ হৈছে বৰ্তমানৰ মুখ্যমন্ত্ৰী আমি অকল মূল্যাংকনটো তিনি বছৰত কৰিলে পঁচিছ বছৰ এজন চলাইছে বুলি কলে আপুনি তৰুণ গগৈ অলপ একেবাৰে অপমান কৰিও নেকি মই কৈছো চৰকাৰত তেখেতৰ সিংহ ভাগ

অহা ডিচেম্বৰ মানৰ ভিতৰত ইণ্ডাষ্ট্ৰিয়েল কেইবাটাও ডাঙৰ ব্ৰেক থ্ৰে হ'ব মই শুনিবলৈ পাইছো ডিফেন্স চেক্টৰ যিটো ইয়াত নাইন টাউৰটো নহয় বিৰোধী কথাটো আপুনি কবই লাগিব কেতিয়াবা দেখিলে ময়ো ভালখিনি ক'ব লাগিব মই যেতিয়া মই মাছে এদিন আবেলি চাৰে চাৰিমান বজাত আমিন গাঁও ই পি আই পি লৈ গৈছিলোঁ মোৰ কিন্তু দেখি ভাল লাগিছে মানে বানপানীৰ দৰে যেতিয়া ভিতৰত চিপ শেষ হৈছে আৰু মানুহ ওলাই আহিছে এই মেজৰ এংগেজমেণ্ট হৈছে ৰাণীত আমাৰ যিখন পাৰ্ক আছে সেইখনতো এংগেজমেণ্ট হৈছে ক'ৰবাত ক'ৰবাত এংগেজমেণ্ট হৈছে কিন্তু কেৱল ই পি আই পি আমিন গাঁৱৰ নিচিনা তেনেকুৱা যদি অসমত চল্লিছখন থাকিল হ'লে সিমান এংগেজমেণ্ট অপৰচুনিটি সমাধান হ'ব

আজি এতিয়া আপোনালোকে সময় খুব কম সময় বহুত ইয়াত আজি বহি আছে ব্যক্তিসকল সামগ্ৰিক অসমখনক ভাল পাবৰ কাৰণে প্ৰত্যেকটো ৰাজনৈতিক দলে হওক বা শুভাকাংক্ষীয়ে বিচাৰে এইটো কোনো ডিমত নাই চবৰে উদ্দেশ্য ভাল কিন্তু কথা হ'ল কি আপুনি কি ধৰণে আগুৱাই লৈ যাব কি ধৰণে নিজকে এষ্টাব্লিছ কৰিব আপুনি জনতাৰ আগত আপুনি নট মানে মাথা নমাই পেলাই আপুনি কেনেকৈ আগবাঢ়িব গোটেইবিলাক কথা চালি জানি চিন্তা কৰিব লাগিব সেইটো ঠিক বিৰোধীয়ে খালেক ডাঙৰীয়াই বিৰোধীৰ বক্তব্য ৰাখিছে আমি শাসকীয় দলে আজি যিখিনি কৰিছোঁ আৰু কি ভাল কৰিব পাৰোঁ ৰাইজৰ আগত পাঁচটা লোক উপ নিৰ্বাচন আছে ছাব্বিছত বিধানসভা নিৰ্বাচন আছে সময়লৈ অপেক্ষা কৰোঁ অপেক্ষা কৰোঁ সুদ ডাঙৰীয়া হেমন্ত কুমাৰ সুদ ডাঙৰীয়া হয় আপুনি ইউ পি আই পিৰ যিটো কথা কৈছে তাত আমাৰ মোৰো চাংচাৰীতে ঘৰ গতিকে চাংচাৰী অঞ্চলতে তাৰমানে আপোনাৰ বিভিন্ন ধৰণৰ উদ্যোগ গঢ়ি উঠিছে ই পি এ পিখন আকৌ হিমন্ত বিশ্ব শৰ্মাই গঠন কৰা নহয় আপোনালোকৰ চৰকাৰৰ দিনতো গঠন কৰা ই পি এ পিত আপোনালোকেও ক্ৰেডিট লয়েছো বস্তুবিলাক চাব লাগিব আমাৰ সেই অঞ্চলৰ বহুত ল'ৰা ছোৱালীয়ে আপোনাৰ তাতে চাকৰি পাইছে কিন্তু তেওঁলোকৰ চাকৰিটোৰ যিটো যিটো কণ্ট্ৰল থাকিব সেইটো নাই গভমেণ্টৰ যিটো তেওঁলোকৰ ওপৰত কণ্ট্ৰল থাকিব লাগিছিল সেইটো কিন্তু নাই

যোৱাকালি ইণ্ডেক্স মানে হেৰি সূচাংকত ইণ্ডাষ্ট্ৰি ইনোভেশ্যনৰ ইণ্ডেক্সটো যথেষ্ট ওপৰলৈ গৈছে এতিয়া এটা কথা আপোনালোকে ষ্টৰিবোৰ ক'ব বিচাৰো নাজানাকে দক্ষিণ কামৰূপখন ভাল ফাৰ্মাচিউটিকেলৰ এটা হাব হ'বলৈ গৈ আছে আৰু হ'ব কামৰূপ ডিষ্ট্ৰিকখনত ৱৰ্ল্ডৰ ভাল পেকেজিং কিবা এটা কোম্পানীয়ে পেকেজিং ফেক্টৰী কাৰখানা আৰম্ভ কৰিছে কিছুমান কাম হয় নহয় বেয়া বস্তু গুটকা আমি কিন্তু গোটেই ভাৰতৰ মই কথাটো সামৰি লৈ লওঁ অকণমান এই কথাটো যে আমি আলোচনা কৰিছো বহুকেইজনে কলে যে গোটেই কথাবিলাক কেৱল গুৱাহাটী কেন্দ্ৰিক হৈ আছে এতিয়া আমি যদি তাৰ কাৰণটো ভয়ে চাওঁ আজিৰ পৰা কেইবছৰমান আগত আপুনি চাবচোন অসমত সেই পৰিৱেশ আছিল নে সন্তাস অঞ্চল হিচাপে এনেকুৱা এটা কথাও নকব যে সন্ত্ৰাস আপোনাৰ ডিব্ৰুগড় দুলিয়াজানত আছিল আৰু গুৱাহাটীত নাছিল এশ এশ মানুহ গুৱাহাটীত ব্লাষ্টত মৰিছে আমি উন্নয়নমুখী এটা আহিছো আপোনাৰ জনাইছো <laughs> আপোনাৰ নাই আমি স্বীকৃতি দিম টুইন টাৱাৰটো বনাই দেখাইছে বিষয়বিলাক এনেকুৱা হয় আমি ৰাজনীতি কৰিব লাগিব শাসন থাকিব লাগিব বিৰোধী থাকিব লাগিব কিন্তু মূল বিষয়টো কিন্তু আৰু সেই গোটেই বিষয়টোৱে মই ভাবোঁ যে সকলো দলৰে এটা সম্পূৰ্ণ ধৰণৰ ইকনমিক কাৰ্যসূচীবিলাক কিন্তু পাব্লিকক জনোৱা উচিত তাৰপৰা ডিবেট হোৱা উচিত আলোচনা কৰা উচিত পাব্লিকৰ পৰা চাইচন লোৱা উচিত কোনো এটা ৰাজনৈতিক দলে মই মুকলি কৰিছোঁ আজিলৈকে অৰ্থনৈতিক ক্ষেত্ৰত কোনো ধৰণৰ আলোচনা বিলোচনা ক'তো কাৰণে ৰাইজ ৰাইজক লৈ কোনো কৰ্মসূচী এখন দেখুৱাব পৰা নাই যে আমি অসমৰ অৰ্থনৈতিক ক্ষেত্ৰত এইকেইটাই এইকেইটা কাৰ্যসূচী ইণ্ডাষ্ট্ৰিৰ ক্ষেত্ৰত এইটো কৰিছোঁ এগ্ৰ' চেক্টৰত এইটো ক্ষেত্ৰত কৰিছোঁ কোনো ক্ষেত্ৰত কৰা নাই গতিকে মই অনুৰোধ কৰিছোঁ সকলোকে এই কথাখিনি কি মূল বিষয় এইখিনি মূল বিষয় লৈ পেলাই যদি মই এখন কৰিব পাৰোঁ মই যে অসমৰ কোনো অসম বহুত ওপৰত থাকিব ইয়াৰ কাৰণে ৰাজনৈতিক বক্তব্য দিব নালাগে স্বাভাৱিকভাৱে মানুহেই এটা সিদ্ধান্ত ল'ব অসমৰ ক্ষেত্ৰত দুটা মানে বাধা মূল বাধা এটা হ'ল বানপানী বানপানী এটা হ'ল এটা হ'ল গণ বিস্ফোৰণ এই জনবিস্ফোৰণ আৰু বানপানীটোক বানপানীটোক পাৰ হৈ ইনক্ৰিজ মানে ইণ্ডাষ্ট্ৰিয়েল ছেক্টৰতে হওক বা এগ্ৰিকালচাৰ চেক্টৰতে হওক আগুৱাই নিয়াৰ ক্ষেত্ৰত এটা নতুন এটা এটা চিন্তাৰে এই ৰাজ্যখনক পৰিচালনা কৰাৰ কাৰণে কিন্তু এইখন চৰকাৰ ব্যৱস্থা লৈছে মজলি আহিছে ডাঙৰ দুই তিনিটা উদ্যোগ আহিব মই ভাবিছোঁ বহুত উদ্যোগ নাই হৈছে কি কাৰণত কিছুমান উদ্যোগ আহিব তাৰে সমস্যা সমাধান এতিয়া এই সমস্যা দুটাক আপুনি বাদ দিব নোৱাৰে

গুৱাহাটীৰ পৰা বাহিৰলৈ যাব লাগিব কালি ক'লে ডাঙৰ ঠিকে আছে সকলোৱে এটা পজিটিভ চিন্তাধাৰাৰে আগবাঢ়ক অসমখন আগুৱাই যাওক কিন্তু এইখন চৰকাৰৰ দিনত কি কি হ'বলৈ গৈ আছে বা কি কি আগ হৈ আছে তাৰ প্ৰত্যুত্তৰ জনতাই দিছে আৰু সেইকাৰণে আজি যদি আকৌ ৰাজনীতিৰ কথাই কওঁ নৰ পৰা আমি এঘাৰ হ'লোঁগৈ কংগ্ৰেছে তিনিতে আৱদ্ধ হৈ থাকিলে আৰু নিৰ্বাচন আছে ভাৰতবৰ্ষতো নিৰ্বাচন হৈ গ'ল মানুহে নিৰ্বাচন কেন্দ্ৰিকেই হয় যোনে যিমান নকওক ৰিজাল্টটোতো পাঁচ বছৰৰ মূৰত আৰু গণতন্ত্ৰক আপুনি ৰাইজৰ তলৰ ওপৰত কোনো হ'ব নোৱাৰে মোৰ সময় হৈ আছে ধন্যবাদ জনালোঁ ভোট দিবলৈ বিচাৰি যাব দিব নৱেম্বৰ ডিচেম্বৰ হ'লেও নিৰ্বাচন হ'ব চাই চিতি ভোট দিব নিজৰ সমষ্টিৰ কথাও ভাবিব উন্নয়ন উদ্যোগ ইত্যাদি আপোনালোকৰ সমষ্টিটো লাগিব আপোনালোকৰ তাতো নিযুক্তি নিব নোৱাৰ এইবোৰ কথা থাকিব লাগিব চাই চিন্তি ভোট দিব আপোনালোকে নিজৰ বিবেক বিবেচনাই ভোট দিব চাওঁ প্ৰাৰ্থীৰ তালিকা কি হয় ধন্যবাদ জনাইছোঁ সকলোকে অনুষ্ঠানৰ সামৰণি মাৰিছোঁ এইটো মাইথান ষ্টিল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীলত